Look on. One. Hello guys, আজি মনিষা ইউটিউব চেনেলৰ পৰা আজি স্বাগতম জনাইছো আজি আমি আজি বগৰী কাবা আহিছো আমাৰ শিলাপটাৰ বিজ্ঞান মহাবিদ্যালয়ত আমি আজি অলপ মানে কাম আছিল আমি কামৰ কৰি ললো সো আমাৰ লগত আছে ইয়া ছানিয়া পুৰা মানে কোৱাত ব্যস্ত হৈ আছে কেলা আহিছো আপোন পাই না খোৱাইছ মে খাব আহিছো বগৰী মেন বগৰীছ মে সো গাইছ ইহতে খাই আছে কি কম আৰু ন গাইছ খাব লাগে আৰু ন ভাল মিছেছ ববিতা ইয়া ববিতা কোনে নাকাই নে কোন হাই দে তোমরা কি নাম দেই হাই কোয়াইস মি মনিষাক দি দিছো কে মনিষাই ব্লগ তো বনাই থাকিব আর ন গাইস কন্টিনিউ মোর ফলোয়ার পরা সকলে লাইক এন্ড সাবস্ক্রাইব কইবলৈ না পহৰিব দে গাইস গুন্ডা নিছনা আইছে তাই বগৰীত আক্ৰমণ লগালে মানুহ চানুহ মাতিব সময় নাই তাই এয়া কেঁচা জলকীয়া এয়া নিমখ এয়া গুড়ি জলকীয়া এফালে আমাৰ ৰনুজ ডাঙৰীয়াই পিচি আছে বগৰী কি মানে আৰু খনিন্দৰ খাই আছে বগৰী খিনি ঢাকি থৈ দিছে অ গোটেই পলিথিনটোত উলিয়াই দিয়া আকৌ ৱাও সবে আহিব দেই টেষ্টি টেষ্টি বগৰী খাবলৈ আমি খোৱাম ফোন কৰাই নাই বাইদেউ সবকে বেয়া বেয়া খালি দি মজা মিচিৰাম বম তো বম লাগে জলকীয়া নাই নেকি একবাৰ কটকাব কোনো মানে কি গেলা নেকি খাই তাই লুকুৱাইছ মনত ৰাখি দিবা ছমাহ আছে নিমখ চোকা ৰনুজ তুমি মাফ কৰি হা কাৰবাৰ পালে পাইবাৰ টান আমাৰ যি গোটেই বগৰী খোৱা প্ৰগ্ৰেমটোৰ লিডাৰ দুজন এই দুজন ফেঞ্চিং পাৰ হৈ বগৰী চুৰ কৰি আনিছে তিনিজন তই নাই যোৱা ৰে মিছা কথা নকবি কেতিয়া গৈছিলি এইয়া খাব অহাগৰাকী এগৰাকী শেহতীয়াকে অকল খাব আহিছে তো আমাৰ বগৰী খাই হৈ গল আৰু এইবিলাক সামগ্ৰীবিলাক উঠাই মেলি এতিয়া যাওঁ আৰু হোষ্টেললৈ বুলি বোলে চব গৈ আছে আজি ভিডিঅটো ইমানতে সামৰি দিলো আৰু থুলমূলকে এনে অকণমান দেখালো এইকেইদিন যিহেতু ভিডিঅ' চিডিঅ' দিয়া নাছিলো তো ভিডিঅ' চাই কেনেকুৱা পালে জনাব দেই বাই বাই